নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাই পুনৰ এটি ইডলি ৰেচিপি লৈ আহিছোঁ। আজিৰ ইডলি ৰেচিপিটো বনাবলৈ প্ৰথমতে মই চাউলৰ গুড়ি লৈছোঁ 3 চামুচ আৰু চুজি 3 চামুচ লৈছোঁ। ইয়াতে ৰুকা নাৰিকল আছে, নাৰিকলখিনি দি দিলোঁ। চেনি দিছোঁ 2.5 চামুচ আৰু জোখমতে নিমখখিনি দিলোঁ। এইখিনি দি প্ৰথমতে শুকানে মিহলি কৰি লৈছোঁ। এতিয়া পানী দি আকৌ ঘুটি ল'লোঁ। এতিয়া ঘুটা হৈ গৈছে। ইডলি ষ্টেণ্ডটোত এচামুচকৈ দি গ'লোঁ। এয়া প্ৰথমটো ষ্টেণ্ডত দিয়া হৈ গ'ল। নেক্সট আকৌ দিলোঁ। এতিয়া মই কুকাৰত পানী দি লৈছোঁ, এগিলাচ পানী দিছোঁ, দি ইডলিখিনি ভৰাই দিলোঁ। ঢাকনিখন লগাই দি এটা হুইচেল যাবলৈ দিছোঁ। এটা হুইচেল যোৱাৰ পিছত ঠাণ্ডা হ'বলৈ দি উলিয়াই লৈছোঁ আৰু এনেদৰে পিঠাকেইটা তৈয়াৰ হৈ গৈছে। এতিয়া চামুচখনেৰে এটাকৈ উলিয়াই লৈছোঁ। ভিডিঅ'টি চাই ভাল লাগিলে কমেণ্ট কৰি জনাব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু এনেদৰে আপোনালোকো বনাই খাই চাব। আজিৰ ভিডিঅ'টি ইমানতে শেষ কৰিলোঁ। ধন্যবাদ।